নমস্কাৰ, মই পংকজ বৰাই। আজি পুনৰ এটি নতুন ভিডিঅ'লৈ মোৰ পংকজ বৰাৰ অফিচিয়েল ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। ধন্যবাদ, প্ৰথমতে ধন্যবাদ জনাইছোঁ আপোনালোকে ইমান সুন্দৰ সঁহাৰি জনাইছে। আৰু বহুত আচলতে প্ৰশ্ন মোক সুধি থাকে, বহুত প্ৰশ্নৰ সমাধান বিচাৰি থাকে। মই বহুতৰ সমাধান দিব পাৰিছোঁ বা বহুতৰ সমাধান মই দিব পৰা নাই, বহুত মেছেজ চাব পৰা নাই, তো তাৰ বাবে মই ক্ষমা প্ৰাৰ্থী। আজি এটা বিষয় লৈ আহিছোঁ যিটো বিষয় আচলতে অতিকৈ গুৰুত্বপূৰ্ণ, অতিকৈ গুৰুত্বপূৰ্ণ। এইটো কাৰণে অতিকৈ গুৰুত্বপূৰ্ণ কাৰণ আমাৰ প্ৰত্যেকজন ঢুলীয়াৰ এটা আশা, এটা সপোন থাকে যে তেওঁ এটা ভাল ঢোল বজাব। তেওঁ এটা ভাল ঢোল, তেওঁ মনে বিচৰা ধৰণৰ এটা ঢোল, জোখৰ ঢোল, ভাল মাতৰ ঢোল তেওঁ এটা বজাব। কিন্তু কথা হ'ল, বহুতেই এই ক্ষেত্ৰত উজুতি খায়, ঢোল নিৰ্বাচনৰ ক্ষেত্ৰত। আচলতে হয়, আমি অধিক মাছত বগলী কণা, যেতিয়া আমি ঢোল কিনিবলৈ যাওঁ, যেতিয়া আমি এগাল ঢোল দেখি যাওঁ, বহুত ঢোল একেলগে ঢোল দেখোঁ, তেতিয়া আমি অধিক মাছত বগলী কণাৰ দৰে হয়। আচলতে কোনটো ভাল কোনটো বেয়া আমি আচলতে ঠিৰাং কৰিব নোৱাৰোঁ। অথবা কেতিয়াবা এনেকুৱাও হয় যে আমি আগতীয়াকৈ ঢোলৰ অৰ্ডাৰ দিওঁ, কিন্তু আনিবলৈ গৈ দেখোঁ যে অৰ্ডাৰ দিয়া ঢোলটো বিচৰা ধৰণে নহ'ল। তথাপিতো আমি উপায় নাপায়, আমি সেইটোকে আনিবলৈ বাধ্য হওঁ, কিন্তু আমি মনত সেই সন্তুষ্টিটো নাপাওঁ যিটো আমি পাব লাগে, বা সেই উৎসাহটো আমাৰ নাথাকে। আজিকালি আমি বিচৰা ধৰণে ঢোলটো নাপাওঁ। গতিকে আজি আমি ভিডিঅ'টোত আলোচনা কৰিম যে আমি বিচৰা ধৰণৰ ঢোল এটা আমি কেনেদৰে বনাম, কেনেদৰে অৰ্ডাৰ কৰিম, আমি মুচিয়ালজনক আমি কেনেদৰে অৰ্ডাৰ দিম, আমি কি কি দিশত আচলতে আমি গুৰুত্ব দিব লাগে, সেই বিষয়ে আলোচনা কৰিম। এইখিনি মই ক'ব বিচাৰিছোঁ যে মোৰ আচলতে মই নিজৰ জীৱনত এতিয়ালৈকে মই প্ৰায় 15টামান ঢোল বজালোঁ, সলনি কৰিলোঁ, কিনিলোঁ, কিন্তু এতিয়া শেষত গৈ মোৰ হাতত মাত্ৰ 5টা ঢোল আছে, 4টা ঢোল আছে, আৰু এটা মোৰ য'ত মই ৰিহাৰ্চেল কৰোঁ, ৰিহাৰ্চেলৰ মোৰ জেগাত আছে এটা ঢোল। গতিকে মই ইমানখিনি ঢোল বজালোঁ, কিন্তু তথাপিতো মই বহুত বছৰলৈকে মই মনে বিচৰা ঢোলটো, মোৰ নিজৰ হাতৰ জোখৰ ঢোলটো আচলতে মই পোৱা নাছিলোঁ। কিন্তু অৱশেষত মই ঢোলটো পালোঁ, যিটো ঢোল এতিয়া মই আটাইতকৈ মই বজাই ভাল পাওঁ, আৰু মোৰ মনে বিচৰাৰ ধৰণে মই মিলিছে ঢোলটোৰ জোখ, ঢোলটোৰ ওজন, তাৰ সকলোখিনি। গতিকে আজি আমি চাম, গতিকে ঢোলটো আচলতে মনে বিচৰা ঢোলটো আমি কেনেদৰে আমি অৰ্ডাৰ কৰিম, বা আমি কি কি দিশত আমি গুৰুত্ব দিম, আৰু মোৰ যিটো ঢোল মই এতিয়া বজাই আটাইতকৈ ভাল পাইছোঁ বুলি কওঁ, যিটো মই মনে বিচৰা ধৰণে পাইছোঁ, সেই ঢোলটো আচলতে কেনেধৰণৰ, আমি সেই বিষয়ে আজি আলোচনা কৰিম, আৰু আপোনালোকেও সেইটো ফ'ল' কৰিব পাৰিব। এতিয়া মোৰ সেই ঢোলখিনিৰ ভিতৰত মই যিটো বজাই আটাইতকৈ ভাল পাওঁ, বা যিটো বজাই মোৰ ঢোল জোখৰ, সেই ঢোলটো লৈছোঁ। এইটোৱে হৈছে সেইটো ঢোল যিটো মই এতিয়া জোখত পাইছোঁ, জোখত পাইছোঁ, তাৰ ওজন, তাৰ মাত, কাঠ, তালি, কোবনি সকলোখিনিৰ পৰা মই চাইজলৈকে সকলোখিনি মই হিচাপত পাইছোঁ। গতিকে এই ঢোলটো চাম। আমি প্ৰথমতে ঢোল এটা কিনিবলৈ যাওঁতে আমি আচলতে কি দিশত আমি গুৰুত্ব দিম। প্ৰথম খোলাটো, প্ৰথম কথাই হ'ল ঢোলটো আমি খোলাটোত গুৰুত্ব দিম। মই ঢোলটো থৈ লৈছোঁ, ঢোলটো আমি খোলাটোত গুৰুত্ব দিম, যিহেতু খোলাটো মূল। খোলাটো যদি বেয়া হয় তেতিয়াহ'লে ঢোলৰ চাউনি যিমানেই ভাল হওক, চাইজ লাগিলে যিমানেই আমি বিচৰা ধৰণে বনাই নলওঁ, সি কেতিয়া আমাক ভাল মাত নিদিয়ে। গতিকে খোলাটো নিৰ্বাচন আমি কেনেদৰে কৰিম? আমি সকলোৱে জানো যে খোলাটো হ'ব লাগিব কাঠৰ, কঁঠালৰ, আৰু কঁঠালৰ হ'লেও নহ'ব, কঁঠালৰ যিডাল আমাৰ হাড়, সেই হাড়ডাল হ'ব লাগিব, আৰু যিমান পুৰণা হয় অৰ্থাৎ যিমান শুকান হয় সিমানেই ভাল। ঢোলৰ খোলাটো নিৰ্বাচন কৰিবৰ বাবে আমি মাৰিডাল মাৰি ল'ম, আৰু মাৰিডাল উভতাই আমি খোলাটোত টুকুৰিয়ে চাম। আচলতে টুকুৰি আচলতে খোলাটো যেতিয়া হাড়ৰ হ'ব, তাৰ যিমানেই টান হাড় হ'ব সিমানে তাৰ আমাৰ মাৰটো আমি এডাল দুহাত মৰাৰ দৰে আমি তাৰ মাতটো পাম। অৰ্থাৎ আমি খোলাটোত আঘাত কৰিলে আমি গম পাম যে সি হাড়ডাল কিমান টান, অৰ্থাৎ যিমান টান বস্তুত আমি মাৰোঁ তাৰ মাতৰ পাৰ্থক্যটো সদায় বেলেগ হয়। দ্বিতীয়তে খোলাটোৰ চাইজ, খোলাটো যেতিয়া আমি সুন্দৰ কাঠৰ এটা পাম, কঁঠালৰ হাড়ৰ যেতিয়া পাম, তাৰপিছত চিন্তা কৰিম আমি চাইজটো কিমান লাগিব। আমি বহুতে ভাল কাঠ পালোঁ আমি চাইজত আমি সদায় পচন্দ নহয়, চাইজত মাৰ খাওঁ। গতিকে চাইজ, প্ৰথম কথা হ'ল ঢোলৰ খোলাটো কিমান দীঘল, মই ইয়াৰ পৰা জুখিছোঁ
ঢোলৰ খোলাটো আছে মোৰ 21.5 ইঞ্চি, অৰ্থাৎ 21.5 ইঞ্চি। আমি আচলতে বহুতেই 19-20 ইঞ্চিৰ ঢোল বজাওঁ বা মুচিয়ালেও 19-20ৰ ভিতৰত ঢোল কাটে, কিন্তু মোৰ এই ঢোলৰ খোলাটোৰ জোখটো হৈছে 21.5 ইঞ্চি। তালিখন, তুমি তালিখন মৌলোৱাটো বাদ দি, মৌলোৱাটো নহয়, তালিখন চুচাৰ পিছত যিটো শেষত যিটো আমাৰ বাৰটো থাকিবগৈ সেই বাৰটো ৰ'ব লাগিব আপোনাৰ 8 ইঞ্চি। তালিখনৰ বহলটো অৰ্থাৎ 8 ইঞ্চি, কিন্তু ইয়াত মলুৱাই সৈতে আছে, মলুৱাই সৈতে হৈছেগৈ 9.5 ইঞ্চি, অৰ্থাৎ 8 ইঞ্চি তালিখন। তাৰপিছত আমাৰ কোবনিখন, কোবনিখন হৈছে 7 ইঞ্চিতকৈ অকণমান ডাঙৰ, 7 ইঞ্চিতকৈ অকণমান ডাঙৰ, অৰ্থাৎ 8 ইঞ্চি আৰু কোবনিখন হৈছে 7 ইঞ্চিতকৈ অকণমান ডাঙৰ। অৰ্থাৎ মই কোবনিৰ ঘেৰটোৰ কথা কৈছোঁ, কোবনিৰ ঘেৰটো যিটো মলুৱা সৈতে নহয়, মলুৱা বাদ দি য'ত আমাৰ কোবনিৰ কাঠটো পাৰটো আছে সেইটো হ'ল 7 ইঞ্চিত, 7 ইঞ্চিতকৈ অকণমান বেছি, আৰু তালি হৈছে 8.5 ইঞ্চি। গতিকে তাৰপিছত আমি এতিয়া গুৰুত্ব দিম, মই হয়তো এই ঢোলটো বজাই ভাল পাওঁ সেইটো এটা কাৰণ, এই ঢোলটো যিটো আমি 19-20 ইঞ্চিতকৈ বজাওঁ তাতকৈ অকণমান দীঘল, হয়তো সেইটো কাৰণে মোৰ চাইজটো মই ভাল পাইছোঁ বজাই, আৰু তাৰ তালি চাইজ যিটো আৰু কোবনি সেইটো আচলতে মোৰ জোখত পাইছোঁ। আৰু এই ঢোলটো আচলতে মই এতিয়া যিমানবোৰ ৰেকৰ্ডিঙত মই বজাওঁ এই ঢোলটোৱে মই এতিয়া প্ৰায় ৰেকৰ্ডিঙত মই এই ঢোলটোৱে বজাওঁ, বাকী ঢোলো মই সলনা সলনিকৈ বজাওঁ, মই আৰু দেখুৱাম। এই ঢোলটো এতিয়া মোৰ আটাইতকৈ পচন্দৰ, মোৰ জোখৰ, মই বজাই ভাল পোৱা আটাইতকৈ এইটো মোৰ প্ৰিয় ঢোলটো। আমাৰ খোলাটোৰ চাইজ হ'ল, আমাৰ কাঠ গম পালোঁ কেনেকৈ চাব লাগে, খোলাটোৰ চাইজ গম পালোঁ। এতিয়া পেটটো, ঢোলৰ যিটো আমাৰ গাটো, গাটো কিছুমানে দেখোঁ যে গাটো আচলতে বহুত শকত কৰি দিয়ে, পেটুৱা কৰি দিয়ে, বা কিছুমান ক্ষীণ হৈ যায়। আচলতে গাটো আমি চাই দিওঁ, গাটো কিমান হ'ব লাগে, চাৰে 33 ইঞ্চি ঢোলৰ আমাৰ যিটো পেটটো, গাটো 33.5 ইঞ্চি। গতিকে এইটো হ'ল মোৰ জোখৰ, মই ভাল পোৱা আটাইতকৈ এতিয়ালৈকে মই জোখত পোৱা এইটো ঢোল। গতিকে আপোনালোকে আপোনালোকৰ ঢোলটো তেনেদৰে বনাব পাৰে, হয়তো আপোনালোকেও তেতিয়া বজাই ভাল পাব। মই ক'লোৱে মই এতিয়ালৈকে প্ৰায় 15টামান ঢোল মই বজালোঁ, সলনি কৰিলোঁ, তাৰ ভিতৰত এইটো মই জোখত পোৱা ভাল পোৱা আটাইতকৈ ঢোল আৰু ভাল মাত দিয়া এটা ঢোল। তাৰপিছত আহিলে চালকেইখন। আমি জানো ঢোলত কি চাল লাগে, আচলতে চিঙৰি গৰু বা দমৰা গৰুৰ চাল আমাৰ ঢোলত দৰকাৰ হয়, তাতো এটা কথা আছে। আমি ঢোলৰ চাল আমি কেনেদৰে গম পাম যে চালখন ভাল মাতিছে নে বেয়া মাতিছে? কোবনি চালখন বিশেষ কথা নাই, কোবনি চালখন, তালি চালখন আমি, মই বেলেগ এটা ঢোল দেখুৱাইছোঁ, কিন্তু যিহেতু মই আগতে কৈ দিছোঁ এইটো ঢোল যদিও মই আটাইতকৈ ভাল পোৱা মই ঢোল, কিন্তু তথাপিতো ইয়াৰ তালি চালখন এতিয়াও কিন্তু মোৰ পচন্দ নহয়, কিন্তু মই বজাই তথাপিতো ভাল পাইছোঁ, কিন্তু তালি চালখন মই বিচৰা ধৰণেৰে
পোৱা নাই, যিহেতু ঢোলটো নেপালদাই মোক নিজেই ফোন কৰি মাতি পিনি দিছিলে যে ভাল ঢোল এটা আছে, জোখৰ ঢোল এটা আছে, তুমি লৈ লোৱা, নহ'লে এনেকুৱা ঢোল আৰু পিছত নাপাবা। গতিকে তেওঁ মোক নিজেই ফোন কৰি ঢোলটো দিছিলে আৰু সেইটো কাৰণে হয়তো তেওঁ ঢোলটো কাৰোবাৰ বেলেগৰ বাবে বনাইছিলে, সেইটো কাৰণে হয়তো তালিচালখন মই বিচৰা ধৰণে আচলতে নহয়। গতিকে মই তালিচালখন চালৰ ক্ষেত্ৰত এতিয়া মই বেলেগ এটা ঢোল দেখুৱাইছোঁ। তাত বৰতি সদায় খুব ঘনো নহয় আৰু একেবাৰে সেৰেঙাও নহয়, প্ৰায় এক আঙুল বৰতি আচলতে থাকিব লাগে, এক আঙুল দূৰে দূৰে বৰতি থাকিবলৈ, আঙুলিটো এনেকৈ হেঁচা মাৰি দিলে আপুনি দেখিব এক আঙুল দূৰত বৰতি দিব লাগে। মই আৰু এটা ঢোল দেখুৱাইছোঁ মোৰ ভাল পোৱা, এইটো এটা ঢোল মই দেখুৱাইছোঁ। এতিয়া মই তালিচালখন দেখুৱাইছোঁ, তালিচালখন আপোনালোকে মন কৰক, তালিচালখনত এই কিছুমান আঁহ আছে, ৰেখা যি আমাৰ হাতৰ বা আমাৰ ছালত যি আমাৰ নাৰ্ভবোৰ ওলায় তেনেকুৱা কিছুমান আপোনাৰ ৰেখা পাব, সেই ৰেখাটো আপুনি সদায় চাব। অৰ্থাৎ আমাৰ গৰুৰ পেটৰ অংশৰ যি ছাল, পেটৰ অংশৰ ছালত আচলতে সেই ৰেখাটো পোৱা যায়, সেই আমাৰ তেজৰ শিৰৰ যিবোৰ ৰেখা, সেই ৰেখাবোৰ আচলতে পেটৰ অংশৰ ছালত পোৱা যায়, অন্য অংশত আপোনাৰ সেই ছাল সেই ৰেখাবোৰ আচলতে দেখা পোৱা নাযায়। গতিকে আপুনি সদায় ঢোল নিৰ্বাচন কৰোঁতে মনত কৰিব, বা সদায় অৰ্ডাৰ দিওঁতে ক'ব যে পেটৰ তালিচালখন মোৰ ঢোলৰ পেটৰ অংশৰ ছাল লগাবলৈ দিব, আৰু আনিবলৈ যাওঁতেও আপুনি ছালখন দেখিলেই গম পাব, যেতিয়া আপোনাৰ ঢোলত ৰেখা থাকিব আমাৰ শিৰা উপশিৰাৰ দৰে, আচলতে সেইবিলাক শিৰা উপশিৰাৰ চিন, সেই শিৰা উপশিৰাৰ চিন দেখিব, তেতিয়া আপুনি গম পাব যে হয় এইখন ছালখন পেটৰ অংশৰ ছাল, বৰতি কথা ক'লোঁ। আৰু দ্বিতীয়তে হৈছে মই ভাল পোৱা ঢোলৰ ভিতৰত এইটো এটা ঢোল, এই ঢোলটোৰ এটা বৈশিষ্ট্য হৈছে এই ঢোলটো মোক নেপালদাই ফোন কৰি নিজেই দিছিলে, মোৰ কাৰণে ৰাখি দিছিলে, কাৰণ বৈশিষ্ট্যটো হ'ল ঢোলটো আপোনালোকে দেখিছে ঢোলটো দীঘলটো মোৰ আগতে দেখুওৱা ঢোলটোৰ সমানেই, কোবনি সমান, তালিও সমান, কিন্তু ঢোলটোৰ গাটো অলপ কম, গাটো এইটো কাৰণেই কম, এই ঢোলটো আছিলে ঘৰৰ খুঁটাৰ, আগৰ দিনত ঘৰবোৰ আচলতে খেৰৰ ঘৰবোৰত এডাল এডাল গছ খুঁটা লগাই দিছিলে, আৰু কঁঠালৰ এডাল খুঁটা আছিলে, আৰু সেই ঘৰটো যেতিয়া ভাঙিলে তেতিয়া সেই কঁঠালৰ খোলাটোৱে ঢোল বনাই এটা ঢোল মোক তেওঁ ফোন কৰি দিছিলে। গতিকে এই ঢোলটো মই বজাই খুব ভাল পাওঁ, মাতটো খুব ভাল, তাৰ কাৰণটোৱে হৈছে ইয়াৰ দীঘলটো সেই আগৰটোৰ সমান, মই জুখি দিছোঁ এবাৰ, দীঘলটো সমান, প্রায় 20.5 ইঞ্চি, তালিখন 8, আর কোবনি এয়া হাততকৈ অকণমান বেছি, যেটো আগৰ ঢোলটোৰ সমান, মোৰ তালি আর কোবনিৰ সাইজটো সমান, কিন্তু গাটো কম, দীঘলটো আগতকৈ আধা 1 ইঞ্চি কম, কিন্তু তালি আৰু কোবনিৰ ছাইজটো সমান, আৰু ঢোলৰ যিটো বহুত পুৰণা কাঠ, পুৰণা কঁঠালৰ খোলা হোৱাৰ বাবে ইয়াৰ মাতটো আচলতে খুব ভাল, আৰু এই ঢোলটো মঞ্চত বজাবলৈ ভাল, মঞ্চত বজাবলৈ এইটো কাৰণেই ভাল কাৰণ এই ঢোলটো পাতল, যথেষ্ট পাতল, গতিকে মঞ্চত আপুনি 2-3 ঘণ্টা প্ৰগ্ৰেম কৰি থাকক, কোনো আপত্তি নাই, যিটো গাটো ঢোলটোৰ কম, আৰু ঢোলটোৰ গাটো অকণমান কম বাবে হয়তো দেখিবলৈ অকণমান ছাইজটো যদিও বেয়া লাগে, কিন্তু বজাই খুব ভাল লাগে, আৰু এই ঢোলটোৱে মই ষ্টুডিঅ'তো বজাওঁ, আৰু বিশেষকৈ মঞ্চত বজাবলৈ ভাল, আপুনি 3 ঘণ্টা কান্ধত লৈ বজাই থাকক, আপোনাৰ অকণো ভাগৰ নালাগে, মাতটো ভাল, মাতটো ভাল হোৱাৰ কাৰণটোৱে হৈছে মই কৈছোঁ কাঠটো ভাল, আৰু চাৱনিটো আচলতে মই নিজে বিচৰা ধৰণে মই বনোৱাই লওঁ, গতিকে সেইটো কাৰণে এই ঢোলটো মই বজাই ভাল পোৱা এটা ঢোলৰ ভিতৰত আন এটা ঢোল। এই ঢোলটোৰ মই ওজনটো চাই দিছোঁ, ঢোলটোৰ ওজন মাত্ৰ 4 কেজি, 4 কেজি,
তাকো গামোচা লোৱাৰ লগোৱাৰ পিছত মাত্ৰ 4 কেজি, সেইকাৰণে বজাবলৈ আচলতে ঢোলটো খুব ভাল। আৰু আগৰ যিটো ঢোল মই জোখৰ যিটো ঢোল আচলতে সেই ঢোলটোৰ ওজন চোজন সকলো ফালৰ পৰাই মই পাৰফেক্ট পাইছোঁ। এই ঢোলটোৰ মই ওজন দেখুৱাই দিছোঁ, এই ঢোলটোৰ ওজন হৈছে 7 কেজি। এই ঢোলটোৰ ওজন হৈছে 7 কেজি, অৰ্থাৎ 7 কেজি আৰু 4 কেজি, 3 কেজিৰ ডিফাৰেঞ্চ। বাকীবোৰ ঢোল মোৰ 19.5 ইঞ্চি, 19 ইঞ্চি, 19.5 ইঞ্চি তেনেকুৱা ধৰণৰ, কিন্তু মই বজোৱা ঢোলটো 21.5 ইঞ্চি। 21.5 ইঞ্চি নহ'লেও আপোনালোকে 21 ইঞ্চি ল'ব পাৰে, যিটো ঢোলটো চুটি বেছি দীঘল হ'লেও ঢোল হাতত দুখ পায়, কাৰণ আমাৰ হাতখন বেছি মেলিব লগা হয়, ইয়াত জোৰ পৰে, আৰু বেছি চুটি হ'লেও আচলতে আপুনি বজাই ভাল নাপায়। গতিকে 21 ইঞ্চি ঢোল মই ভাবোঁ আটাইতকৈ উত্তম এতিয়া, যিহেতু মই নিজেই বজাই ভাল পাইছোঁ, মই নিজেই জোখত পাইছোঁ। গতিকে আৰু ওজনটো 7 কেজি মোৰ এইটো ঢোল গহীন, কিন্তু পৰাপক্ষত বেছি ওজনৰ ঢোল বজাব নালাগে, কিয়নো বেছি ওজনৰ ঢোল বজালে আপোনাৰ পিঠিৰ বিষ হ'ব, কঁকালৰ বিষ হ'ব, চলজাৰ লাহে লাহে আপোনাৰ বয়স হৈ আহিলে চলজাৰ অকণমান প্ৰব্লেম পাব। যিহেতু আমাৰ কণাই জৰীডালে আমাৰ ঢোলটো ল'লে ই হেঁচি ধৰি, যিমানে ওজন পৰিব ইয়াত হেঁচি ধৰি থাকে, হেঁচি ধৰাৰ পিছত আপুনি যেতিয়া হাতখন বেছি আপুনি সঞ্চালন কৰিব তেতিয়াহ'লে ইও হেঁচি ধৰি থাকিব আৰু ইও সঞ্চালন কৰিব, গতিকে আপোনাৰ এই ফ্ৰ'জেন চলজাৰ আপুনি প্ৰব্লেম পাব পাৰে। গতিকে এটা জোখৰ পচন্দৰ ঢোল কেনেকৈ অৰ্ডাৰ দিব আজি আপোনালোকক মই দেখুৱালোঁ, যে মোৰ নিজৰ ঢোলটোকেই দেখুৱালোঁ, যিটো 15টামান ঢোল সলনি কৰাৰ পিছত মই পচন্দৰ ঢোলটো আচলতে পাইছোঁ। আৰু মই ভাবোঁ যে সেই মোৰ পচন্দৰ ঢোলটোৰ জোখটো আপোনালোকৰ বাবেও পচন্দৰ হ'ব। বহুতে মোক প্ৰশ্ন কৰি আছে মোৰ ভিডিঅ'সমূহত, বহুতে কুৱেশ্যন কৰে যে ভাল ঢোল এটা আমি কেনেকৈ নিৰ্বাচন কৰিম, ভাল ঢোল এটাৰ চাইজ কিমান হ'ব লাগে, তালিখন কিমান হ'ব লাগে, কোবনিখন কিমান হ'ব লাগিব, এই সকলোবিলাক আচলতে মোক সুধি থাকে। গতিকে তাৰ উত্তৰটো মই আজি একেলগে সকলোকে দিলোঁ, এটা ভাল এটা জোখৰ এটা মনে বিচৰা ঢোল আপুনি এনেকৈ অৰ্ডাৰ কৰক, যিটো জোখটো মই আপোনালোকক দেখুৱাই দিলোঁ সেই জোখমতে আপোনালোকে অৰ্ডাৰ কৰক, লিখি ল'ব। আৰু সদায় ঢোল অৰ্ডাৰ দিয়াৰ সময়টো, ঢোল সদায় অৰ্ডাৰ দিয়া, আমি বহুতে ভুল কৰোঁ, যেতিয়া বিহু আহি পায়, বিহু আহি পালে আমাৰ ঢোল অৰ্ডাৰ দিবলৈ মনত পৰে বা আমি মুচিয়াৰ ওচৰত ঢোল দিবলৈ যাওঁ, কিন্তু সেইটো নহয়। বিহু শেষ হৈ গ'ল, বিহু শেষ হোৱাৰ পিছত জেঠ আহাৰ মানত, আহাৰ শাওন মানত আপুনি ঢোলৰ অৰ্ডাৰ কৰক, কাৰণ তাৰপিছত তেওঁলোকে নতুন কাঠ কাটে, নতুন কাঠ কটাৰ লগে লগে তেতিয়া আপোনাৰ হিচাপমতে তেওঁলোকে সময় লৈ আপোনাৰ খোলাটো তেওঁলোকে বনাই দিব পাৰে। যদি আমি বিহুৰ আগে আগে যদি আমি মূৰামূৰি টাইমৰ সময়ত ঢোল অৰ্ডাৰ দিওঁ, তেতিয়াহ'লে তেওঁলোকৰ হাতত আচলতে বহুত অৰ্ডাৰ থাকে, বহুত ঢোল বনাবলগীয়া থাকে, নতুন পুৰণা বহুত চাউনি কৰিবলগীয়া থাকে। গতিকে লৰালৰিত আপোনাৰ ঢোলটো তেওঁলোকে সময় আচলতে বেছি দিব নোৱাৰে, ছালখন নিৰ্বাচন কৰোঁ তেওঁলোকে সময় দিব নোৱাৰে, যিখন ছাল যিমানটো চাচিব লাগে ছালখন সবফালে চাচি যেনেকৈ সমান কৰিব লাগে, সিমানখিনি যিমানখিনি সময়ৰ দৰকাৰ সিমানখিনি সময় আপোনাক দিব নোৱাৰে। সেইকাৰণে ঢোল অৰ্ডাৰ আপুনি কেতিয়াও বিহুৰ সময়লৈ বাচ্ছা নাথাকিব, আপুনি আগতীয়াকৈ দিয়ক। মই ভাবিছোঁ যে আজিৰ এই ভিডিঅ'টোৱে আপোনালোকক এটা পচন্দৰ ঢোল নিৰ্বাচন কৰাত সহায় কৰিব, গতিকে যদি আৰু কিবা থাকে তেতিয়াহ'লে মোক সুধিব, কমেণ্ট বক্সত কমেণ্ট কৰি সুধিব, মই তাৰ সমাধান দিবলৈ চেষ্টা কৰিম। গতিকে মই ভাবোঁ আজিৰ ভিডিঅ'টোৱে আপোনালোকক সহায় কৰিব, আৰু গতিকে যদি ভাল পায় ভিডিঅ'টো শ্বেয়াৰ কৰিব, চেনেলটো মোৰ ছাবস্ক্ৰাইব কৰিব, এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ আগলৈ পাই থাকিব। এতিয়ালৈ আহিছোঁ, ধন্যবাদ।